ঘূৰি আহিবলৈ উন্মাদ হৈ আছে, কিন্তু আহিব নোৱাৰে। কৃতদাস হৈ অৰুণাচলত বিভ্ৰস জীৱন কটাইছে অসমৰ কন্যাই। চৰম অত্যাচাৰৰ সন্মুখীন হৈছে অৰুণাচলত বন্দী অসমৰ জীয়ৰী। অৱশ্যে কেৱল যুৱতীয়েই নহয়, বন্দীৰ ভিতৰৰ ভিতৰত আছে বহু যুৱকো। অৰুণাচলৰ উজনি সোৱণশিৰিৰ চীন সীমান্তৱৰ্তী তাকচিং নামৰ ঠাইখনত আছে ভাৰতীয় সেনাৰ ডাঙৰ চাৱনি। দাপৰিজোৰ পৰা 320 কিলোমিটাৰ দূৰত্বৰ তাকচিং গাঁও মুংফা জনজাতি প্ৰধান এলেকা। সেই গাঁৱতেই বন্দী হৈ আছে অসমৰ পৰা নিয়া অৰ্ধ শতাধিক লোক। এইসকলৰ ভিতৰত আছে কিশোৰ আৰু কিশোৰী, আদিবাসী, মুছলমান, নেপালী আৰু মিচিং সম্প্ৰদায়ৰ দুৰ্ভগীয়া লোক তাকচিঙত বন্দী হৈ আছে। কোনো বৰ্বৰ ককায়েকে যদি নিজৰ ভনীয়েকক বেচিছে, অসমৰ কোনো মাতৃয়ে অৰুণাচলী কন্যাক, কোনো প্ৰেমিকে আকৌ তাকচিঙত নি বিক্ৰী কৰিছে প্ৰেয়সীক। দুৰ্বৃত্তই অপহৰণ কৰি নিয়া কিশোৰ কিশোৰীও তাকচিঙত বন্দী হৈ আছে। তাৰে বহুতেই ইতিমধ্যে পাহৰি গৈছে নিজৰ ঘৰৰ ঠিকনা। যিসকলে অত্যাচাৰৰ বলি হৈ ঘূৰি আহিবলৈ চেষ্টা কৰিছে, তেওঁলোকৰো নাই কোনো সুবিধা, কাৰণ ভাৰতীয় সেনাৰ গাড়ী আৰু হেলিকপ্টাৰৰ বাদে আন কোনো গাড়ী সেই স্থানলৈ চলাচল নকৰে। কিন্তু বহু কৃতদাসে খোজকাঢ়ি পলাই আহিব চেষ্টা কৰিছে। পিছে আধা ৰাস্তাৰ পৰাই মালিকে ধৰি লৈ গৈছে। পিছত কৰা অত্যাচাৰৰ বাবে পলোৱাৰো সাহস কৰিব নোৱাৰে অসমৰ বন্দী ফ্ৰিতই। সেইসকলৰ ভিতৰত কিন্তু বহু এতিয়াও ঘৰলৈ উভতি আহিবলৈ আশাবাদী, কিন্তু সেই এলেকাত পোৱা নাযায় কোনো মোবাইলৰ নেটৱৰ্কৰ সেৱা, গতিকে যোগাযোগৰো কোনো উপায় নাই। সেইসকলৰ ভিতৰতে অন্যতম হৈছে লখিমপুৰৰ বদতিৰ পূজা লোহাৰ। ৰাজু নামৰ এজন যুৱকে অৰুণাচলীৰ ওচৰত তেওঁক বিক্ৰী কৰা বুলি পূজাই প্ৰকাশ কৰিছে। তথ্য অনুসৰি দাপৰিজোৰ পৰা পূজাক নিয়া হৈছিল তাকচিঙলৈ। কেৱল এয়াই নহয়, অৰুণাচলৰ ৰূপা অথবা বহু এলেকাত চাহ জনজাতিৰ বহু যুৱতীক মিনি সম্বোধন কৰি বিনামূলীয়াকৈ কামত খটুৱাই ৰাখিছে। ধনী পৰিয়ালে আনকি হোটেল, দোকান আদিতো আছে অসমৰ কৰ্মচাৰী। তেওঁলোকে কিন্তু কামৰ বিনিময়ত এটকাও নাপায়। অসমৰ লোকৰ পৰাও আঁতৰাই ৰখা হয় তেওঁলোকক। অকথ্য নিৰ্যাতনৰ শংকাত তেওঁলোকো ব্যক্ত নকৰে অজ্ঞাত বাসৰ কথা। শোণিতপুৰ, ওদালগুৰি আৰু লখিমপুৰৰ প্ৰায় 3000 যুৱক যুৱতী টাৱাং, বমদিলা, জিৰ' আদিত বন্দী হৈ আছে। তেওঁলোক আহিব পৰা নাই আপোন ঘৰলৈ। খবৰ অনুসৰি চহকী অৰুণাচলীৰ ঘৰ সজা ৰাজমিস্ত্ৰী, ঠিকাদাৰ আদিয়ে ধনৰ লোভত অসমৰ দৰিদ্ৰ পৰিয়ালৰ সন্তানক ফুচলাই নি বিক্ৰী কৰিছে। অৰুণাচলীৰ যৌন নিৰ্যাতনৰো সন্মুখীন হৈছে অসমৰ দৰিদ্ৰ পৰিয়ালৰ যুৱতী। কিন্তু প্ৰতিবাদ কৰিলেই তেওঁলোক সন্মুখীন হয় অকথ্য অত্যাচাৰৰ। তেওঁলোকে নাপায় পুলিচৰো সহায়। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।